হেল্ল' বন্ধু-বান্ধৱীসকল, আজি আমি কথা পাতিম BSF মুকলি হোৱা 317টা পদৰ বিষয়ে। আপোনাৰ প্ৰথম পদটো হৈছে মাষ্টাৰ SI। আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন আপোনাৰ লাগিব, আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব আৰু আপোনাৰ ওচৰত থাকিব লাগিব এখন ছেকেণ্ড ক্লাছ মাষ্টাৰ চাৰ্টিফিকেট। তাৰ বাবে আপোনাৰ এজ লিমিট লাগিব 22ৰ পৰা 28 বছৰৰ বয়সৰ ভিতৰত হ'ব লাগিব আপুনি, আৰু আপোনাৰ দৰমহা হ'ব 35,400ৰ পৰা 1,12,400। আপোনাৰ দ্বিতীয় পদটো হৈছে SI ইঞ্জিন ড্ৰাইভাৰ। তাৰ বাবে আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব আৰু আপোনাৰ লগতে এখন থাকিব লাগিব ফাৰ্ষ্ট ক্লাছ ইঞ্জিন ড্ৰাইভাৰ চাৰ্টিফিকেট। তাৰ বাবে আপোনাৰ এজ লিমিট হ'ব লাগিব 22ৰ পৰা 28 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব, আৰু দৰমহা হ'ব আপোনাৰ 35,400ৰ পৰা 1,12,400। আপোনাৰ নেক্সট পদটো হৈছে ৱৰ্কশ্বপ SI, আৰু তাৰ বাবে আপোনাৰ লাগিব আপোনাৰ মেকানিকেল ইঞ্জিনিয়াৰিঙৰ বেচেলৰ ডিগ্ৰী লাগিব। এজ লিমিট হ'ব লাগিব 20ৰ পৰা 25 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব, আৰু আপোনাৰ দৰমহা হ'ব 35,400ৰ পৰা 1,12,400। তাৰ পাছৰ পদটো হৈছে HC মাষ্টাৰ। তাৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, আপুনি মেট্ৰিক পাছ কৰা হ'ব লাগিব আৰু আপোনাৰ ওচৰত থাকিব লাগিব এখন চেৰেং চাৰ্টিফিকেট। আপোনাৰ এজ লিমিট হ'ব 20ৰ পৰা 25 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব, আৰু আপোনাৰ দৰমহা হ'ব 25,500ৰ পৰা 81,100। তাৰ পাছৰ পদটো হৈছে HC ইঞ্জিন ড্ৰাইভাৰ। তাৰ বাবে আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, মেট্ৰিকুলেশ্যন আপুনি মেট্ৰিক পাছ কৰা হ'ব লাগিব, আৰু আপোনাৰ ওচৰত ছেকেণ্ড ক্লাছ ইঞ্জিন ড্ৰাইভাৰ চাৰ্টিফিকেট থাকিব লাগিব। তাৰ এজ লিমিট হৈছে আপোনাৰ 20ৰ পৰা 25 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব, আৰু আপোনাৰ দৰমহা হ'ব 25,500ৰ পৰা 81,100। পদটো হৈছে মেকানিক। আপুনি ইলেক্ট্ৰিচিয়ান, AC টেকনিচিয়ান, ইলেক্ট্ৰনিক্স, মেকানিষ্ট, কাৰ্পেণ্টাৰ, প্লাম্বাৰ আদি যিকোনো হ'ব পাৰে। তাৰ বাবে আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, আপুনি মেট্ৰিক পাছ কৰা হ'ব লাগিব, আৰু আপোনাৰ সেই বিভাগটোত আপোনাৰ এখন ট্ৰেড চাৰ্টিফিকেট লাগিব। তাৰ বাবে এজ লিমিট লাগিব 20ৰ পৰা 25 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব আপুনি, আৰু আপোনাৰ দৰমহা হ'ব 25,500ৰ পৰা 81,100। তাৰ পাছৰ পদটো হৈছে চিটি ক্ৰিউ। তাৰ বাবে আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, আপুনি মেট্ৰিক পাছ কৰা হ'ব লাগিব, আৰু আপুনি সাঁতুৰিব জানিব লাগিব। আপোনাৰ টোটেল পষ্ট আছে 317টা। এতিয়া আমি চাওঁ এক্সামিনেশ্যন ফিজটোৰ বিষয়ে। আপোনাৰ এক্সামিনেশ্যন ফিজ হ'ব 200 টকা ফৰ দ্য পষ্ট SI মাষ্টাৰ ৱৰ্কশ্বপ ইঞ্জিন ড্ৰাইভাৰ, আৰু 100 টকা হ'ব আপোনাৰ মাষ্টাৰ HC ৱৰ্কশ্বপ HC ইঞ্জিন ড্ৰাইভাৰ এণ্ড পদসমূহৰ বাবে। আৰু এপ্লাই লিংকটো মই মোৰ ডেছক্ৰিপশ্যনত দি দিম। ধন্যবাদ।